যোৱাকালি মই ফাইনেলি চালো জন উইক চেপ্টাৰ 4। জন উইক বুলি ক'লে সকলোৱে গমেই পায়, যিবিলাক ফেন আছে কেনু ৰিভছৰ তেওঁলোকেতো জন উইকৰ কথা নজনা নহয়। অলৰেডি তেওঁলোকে চাইছে যে পাৰ্ট 1, পাৰ্ট 2, পাৰ্ট 3 ফ্ৰেঞ্চাইজি অলৰেডি ওলাই গৈছে আৰু গোটেইখনেই হিট হৈছে। ওৱান অফ দ্য মষ্ট বিউটিফুল আৰু আৰু একশ্যন মুভি আছিলে। পাৰ্ট 3খন অলপ মই গৰ্বৰ পালোঁ, পাৰ্ট 3খন অলপ বৰিং টাইপ মোৰ ফিল, কিন্তু পাৰ্ট 4খন ৱাও আমেজিং, পাৰ্ফেক্ট একশ্যন পেক জেম পেক্ড মুভি। ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে আপোনাক মাৰ্চ কৰি ৰাখিব, ছিটত এনেকৈ বহাই ৰাখিব, আৰু যিবিলাক একশ্যন ছিকুৱেঞ্চ দেখাইছে, অ' মাই গড, আনবিলিভেবল, হেণ্ড টু হেণ্ড কম্বেট বা তৰোৱালৰ মাছাটেৰ এইবিলাক যিবিলাক দেখুৱাইছে, তৰোৱাল তৰোৱালৰ গান একশ্যনে হওক, কিক বক্সিঙে হওক, চব ভৰাই দিছে এইবাৰ, মানে ভাল লাগি গৈছে দেখা পায়। আৰু অলৰেডি 1 বা 2, 3 তেনেকুৱা ইমান কংফু চংফু বা এইবিলাক নাছিলে, টাইকাণ্ডু বা তেনেকুৱা ধৰণৰ হেৰিবিলাক একশ্যন ফাইট ছিকুৱেঞ্চবিলাক নাছিলে, কিন্তু পাৰ্ট 4খনত গোটেইখিনি ভৰাই দিছে, ইনক্লুডিং গান একশ্যনটো আছে। স্পেচিয়েলটো আমি সকলোৱে গম পাওঁ, জন উইক 1, 2, 3খনত মেইনলি কেনু ৰিভছে গান একশ্যনটো প্ৰিফাৰ কৰে, গান একশ্যন বেছি দেখুৱায়, খুব কমেই দেখুৱায় তেওঁ হেণ্ড টু হেণ্ড কম্বেট কৰা আৰু একশ্যন ফাইট কৰা, হেণ্ড টু হেণ্ড আৰু ভৰি বা হাতেৰে, তো গানেৰে বেছি চলোৱা দেখায়। কিন্তু এইখনত যিহেতু অলমষ্ট গোটেইখিনি মানে ভৰ্তি কৰি ৰাখিছে, চব আৰু চব আছে, মানে এনেকুৱা ভাবিব নালাগে যে মই গান একশ্যন আছে নাচাওঁ বা কংফু আছে নাচাওঁ, গোটেইখিনি আছে। আৰু ষ্টাৰ্টিঙৰ পৰা এণ্ডিং আৰু ছেকেণ্ড হাফৰ যিটো হাফ এন আৱাৰতকৈ বেছি নন ষ্টপ আৰু আনকাট একশ্যন পেক ডেক্সিন দেখুৱাইছে, বঢ়িয়া লাগিছে। আৰু কাৰ যিটো শ্বেজ দেখুৱাইছে, শ্বেজিং শ্বেভিং চিন এটা আছে এই কাৰৰ, আৰু এইটো কাৰৰ যিটো একশ্যন চিন আছে, অ' পাৰ্ফেক্ট। এই যোনোবাই যদি একশ্যন পেক মুভি এখন মিছ কৰে, ডাঙৰ মিষ্টেক কৰিব। আৰু একশ্যন পেক বুলি ক'লে আমিতো জানোৱেই ফাষ্ট এণ্ড দ্য ফিউৰিয়াছ আছে, কিন্তু ফাষ্ট এণ্ড দ্য ফিউৰিয়াছ এটা বেলেগ কেটেগৰী গুচি যায় আৰু এইখন এটা বেলেগ কেটেগৰী গুচি যায়। ছ' ডেট মই ভাবোঁ এইখন এই বছৰৰ 2023 ষ্টাৰ্টিঙৰ এতিয়া মাৰ্চ মাহ চলি আছে, ওৱান অফ দ্য বেষ্ট মুভি। আই প্ৰিফাৰ অল অফ ইউ গ' এণ্ড ৱাচ ইট, জাষ্ট ৱাচ এণ্ড টেল মি হাউ ইউ ফিল, মানে কেনেকুৱা আপোনালোকে পালে মোক ক'ব। মই ভাবোঁ কোনো এনেকুৱা নহয় যে ব'ৰ ফিল কৰিব তেনেকুৱা নহয়, বঢ়িয়া। ডনিয়েন আছে, স্কট এটকিনছ আছে, তো স্কট এটকিনছৰ বেছি সময় নাই, এটা কেমিঅ' ৰোল দিছে খুব কম সময়ৰ কাৰণে, আৰু কম সময় যিটো ৰোল দিছে মই ভাবিছিলোঁ একো নাই নেকি, মই অলপ মই আনচেটিছফাই হৈছিলোঁ যেতিয়া স্কট এটকিনছৰ দেখা পাইছিলোঁ। মই এতিয়া ভাবিছিলোঁ, মই প্ৰথমে ধৰিব পৰা নাছিলোঁ স্কট এটকিনছ হয় যে তেওঁ পেটলা মেটলা দেখুৱাইছে একদম, আৰু ইমান সময়ত মানে মই বহুত মই ভালকৈ চোৱাৰ পিছতে দেখা পাইছোঁ এইটো স্কট এটকিনছে হয়। তাৰপিছত ভাবিছোঁ কিনো কেৰেক্টাৰ এটা দিলে বহি আছে শকত মকত, কিন্তু যেতিয়া হোটেলখনৰ ভিতৰত বাৰখনৰ ভিতৰত যেতিয়া ফাইট ছিকুৱেঞ্চটো দেখিছোঁ, অ' ভাল লাগিছে তেতিয়া অলপমান হ'লেও। কিন্তু স্কট এটকিনছৰ যিখিনি একশ্যন চিন দেখুৱাইছে, অ' পাৰ্ফেক্ট, বঢ়িয়া। অলপমান কিক একশ্যন দেখুৱাইছে আৰু কিক বক্সিং দেখুৱাইছে, এইটো বঢ়িয়া লাগিছে। যিটো একশ্যন ছিকুৱেঞ্চত যি জন উইক কেনু ৰিভছক ফাইট যেতিয়া কৰি থাকে ওপৰৰ পৰা পেলাই দিয়ে, এইটো চিনতেও জন উইকো পেলাই দিয়াৰ পিছতো মোৰ স্কট এটকিনছৰ ওপৰত খং উঠা নাই, ইভেন চিনটো চাই ভালে লাগিছে সেইখিনি দেখুৱাৰ কাৰণে। আৰু ডনিয়েন পাৰ্ফেক্টলি তেওঁ ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে আছে, গোটেইখিনি একদম এণ্ডিঙতে শেষ হৈছেগৈ। তো ডনিয়েনৰ কেৰেক্টাৰটো ফুল ফ্লেজত দিছে এজন, মই হেৰি নকৰোঁ, ৰিভিল নকৰোঁ কেৰেক্টাৰবিলাক, হেৰি সেই ষ্টৰিটো ৰিভিল কৰিলে চাই ভাল নাপাব। তো গোটেই লিংক আছে পাৰ্ট 1, পাৰ্ট 2, পাৰ্ট 3 লগত গোটেইখিনি লিংক আছে। তো অভিয়াছলি মই যেতিয়া ভাল পাইছোঁ, কোনোবা যদি একশ্যন লাভাৰ হয়, একশ্যন ফিল্ম লাভাৰ হয়, অভিয়াছলি তেওঁ ভাল পাব। মই প্ৰিফাৰ কৰোঁ আপোনালোকে চাই যাতে মুভি, বঢ়িয়া মুভি।